Hello everyone, apnalok hokoluke mur channel loi swagatam janaisu. Etia moi living room or eta corner makeover koribole goi asu aru kene dore nu moi change koru take apnalokku dekhuao. Titia hole ahok sun start koru. এই কর্ণাটোরে মই এতিয়া মেকআপ কৰিবলৈ গৈ আছো আৰু আপোনালোকক অকণমান এতিয়াৰ লুকটো দেখুৱাই লৈছো প্ৰথমতে এতিয়া সকলোবোৰ বস্তু আঁতৰাই জায়গাটুকুৰা একেবাৰে খালী কৰি লম এতিয়া জারুটো মানি অলপ সাপোর্ট কৰি লৈছো আৰু এইয়া এখন হৈছে আৰ্টিফিচিয়েল গ্ৰাস মেট আপোনালোকক মই আগৰটো ব্লগত দেখুৱাইছিলো অনলাইন শপিং হলত এতিয়া এখনে ইয়াত পাৰি দিছো আৰু মেটখন অলপ হৰু হৈছে হে কাৰণে মই আৰু এখন এক্সট্ৰা মেট আছিলে হৰু সেখনো লগতে মই জয়েন কৰি দিছো এখন হৈছে হৰু আগতে থকা মেট এখন মই ইয়াৰ লগতে পাৰি দিছো অকণমান দীঘল কৰি লৈছো জায়গাটো এনেদৰে প্লেচ কৰি দিলো ইয়াতে আৰু এয়া চেণ্টাৰ টেবুলখনকে প্ৰথমতে প্লেচ কৰি লৈছো আৰু তাৰ পিছত বাকী বস্তুবোৰ ফুলৰ পৰা সজাই যাম আৰু ভিডিঅটো আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলো আৰু কেনেদৰে মই ফাইনেল লুকটো দিওঁ আপোনালোকে চাই থাকিব Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the high. ডেকোরেশন ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু
আৰু যিসকলে প্ৰথমবাৰ কাৰণে চাইছে আপোনালোকে যে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ে পুনৰবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই